হেল্ল' ফ্ৰেণ্ডছ, আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল মহাপুৰুষ শংকৰদেৱৰ গুপ্ত নাম কি আছিল? ইয়াৰ উত্তৰটো হ'ব গংগাধৰ কায়স্থ। নেক্সট কুৱেশ্যন, শ্ৰীকৃষ্ণৰ শিক্ষাগুৰুৰ কোন আছিল? ইয়াৰ উত্তৰটো হ'ব সন্দীপনী। নেক্সট কুৱেশ্যন, অসমীয়া সমাজত সকামতে অপৰিহাৰ্য তামোল শব্দটো কোন জাতি গোষ্ঠীৰ অৱদান? ইয়াৰ শুদ্ধটোতো হ'ব অষ্টিক জাতি। নেক্সট কুৱেশ্যন, অসমীয়া ভাষাৰ প্ৰাচীন নিদৰ্শন থকা প্ৰথম পুথিখনৰ নাম কি? সেইখন হৈছে প্ৰহ্লাদ চৰিত্ৰ। এই কিতাপখন বা পুথিখন হেমসৰস্বতীৰ দ্বাৰা ৰচিত। নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব ধৰ্মপুস্তক। এইখন আত্মাৰাম শৰ্মা ডাঙৰীয়াই ৰচনা কৰিছিলে। নেক্সট কুৱেশ্যন, ব্ৰহ্মপুত্ৰ নদীক কোন তিনিখন নদীৰ সংগমস্থলী বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হ'ব দিহিং, দিবং আৰু লুইত নদী। নেক্সট কুৱেশ্যন, শৰাইঘাট যুদ্ধত লাচিত বৰফুকনৰ প্ৰধান সহকাৰী সেনাপতি কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বাঘ হাজৰিকা। নেক্সট কুৱেশ্যন, বাঘ হাজৰিকাৰ আচল নাম কি? ইয়াৰ উত্তৰটো হ'ব ইছমাইল ছিদ্দিকী। নেক্সট কুৱেশ্যন, আহোমসকলৰ শেষ কীৰ্তিস্তম্ভটো গুৱাহাটীৰ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ব বশিষ্ঠাশ্ৰমত। নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া লেখিকাগৰাকীৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব পদ্মাৱতী দেৱফুকননী। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম মহিলা IAS কোন? ইয়াৰ উত্তৰটো হ'ব পাৰুল দাস। তেওঁ 1974 চনত IAS ডিগ্ৰী লাভ কৰিছিল। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম মহিলা ACS কোন? ইয়াৰ উত্তৰটো হ'ব সুচিব্ৰতা ৰায়চৌধুৰী। আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ধন্যবাদ।